ফালে আমাৰ ধুনিয়া ছোৱালী এজনী ওলাইছে ৰাইজ আৰু নামটো কি আছিল ও পলাক কহে মই বোলো ছোৱালী হে বুলি ভাবিছিল নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ ইউটিউব চেনেল সোণোৱালী অসমলৈ আজি ভাওনা আছে ভাওনাৰ ব্লগ এটাই আৰম্ভ কৰিছোঁ আজি ভাওনা আছে নামটি বৰুৱাপুখুৰীত ভাওনা আছে তাকে মেনেজাৰ ৰাইডিং ছিটত বৰ্তমান বহিলেই ৰৈ থাকিবলৈ টাইম নাই তেওঁৰ ভাগত সেইকাৰণে ৰাইডিং ছিটত বহিলে গলা চলা লৈ লৈছে এনজয় হ'ব আজি ফুল এনজয় আহক মেনেজাৰে দুআষাৰ কৈ দিম বুলি কৈছে কিবা এটা এয়া ৰাইজ ওলাইছ দেই আজি স্কিপ নকৰিব আজি ধামাকা হ'ব ৰাইজ নিতিন গমৰী ভাওনা আছে মণিকাঞ্চন ভাওনাৰৰ হিৰণাক্ষ চৰিত্ৰটো কৰিম ভিডিঅ' কি পাৰো দেখুৱাম তাফা হ'ব আজি আৰু কমেণ্ট চমেণ্ট কৰক আকৌ দেই ৰাইজ বৰ্তমান আহি আছো আহি আছো দেই ৰাইজ দ্ৰুতগতিত চলাই আছে মেনেজাৰে কাটা এঘাৰো থানাই এইবোৰ জালবা জালবা মালিক মালিকৰ নিৰ্দেশ লাহে লাহে চলাব লাগে মানুহে সদায় গাড়ী লাহে লাহে চলাব লাগে সেইকাৰণে আমিও লাহে লাহে ধুনীয়াকৈ গৈ আছোঁ আৰু আপোনালোকেও লাহে লাহে চাই থাকক বাৰু ৰাইজ অকল গৈ থাকোঁ ব'লক এতিয়া পলাকদা ঘৰলৈ যাম এইটো গদা লৈ লৈছোঁ মানুহে সেইকাৰণে একো তুইমুই কৰা নাই আৰু ৰাইজসকল এয়া পলাকদা গাড়ীতে আহিছোঁ পলাকদাই ডাক কৰি আছে পূৰা মজা আছে বাকী আমাৰ কাষত মঞ্জিত আছে এইফালে আৰু এইফালে ছাইডত মেনেজাৰ নমস্কাৰ ৰাইজ গোটেইকেইটা আহিছোঁ আৰু মজা আছে মেনেজাৰে পূৰা ৰখাল কথা কৈ পূৰা একদম হেৰি কৰি আহিছে বাকী বাকী ৰাইজসকল আহি আছোঁ মজা আছে দেখুৱামগৈ তাত চাই থাকক একদম তাফা এটা ব্লগ এয়া মঞ্জিতে কিবা এটা সুধিছে ৰাইজ মঞ্জিতে কিবা এটা বহুত দিনৰ পৰা এটা প্ৰশ্ন সুধিম সুধিম বুলি ভাবি আছো হয় কোৱা অভিধানত নাইকিয়া শব্দ এইটো এটা এইটো মানে চবতকে উদ্ধত মানে অভিধানতকে উদ্ধত মানে কি কয় পলাক দা একদম সঁচা কথা সেইটো কাৰণে মানে তাফাটো এনেকুৱা বস্তু মানে মানে তোমাক বেলেগকে বুজাব নোৱাৰি বুজাব নোৱাৰি তাফাটো মানে সাংঘাতিক মানে ভালটো ভালৰ ভাল ভালৰ ভাল সবচে ভাল মানে সবচে গুগলত সার্চ কৰিলে তাফা নাই সেইটো নোপোৱা এতিয়া নোপোৱা এতিয়া নোপোৱা এতিয়া পাবা অভিনয় দি দিবা মানে আৰু দুবছৰ পিছত পাবা দুবছৰ পিছত দিম আমি নিজে যিখন লিখি আছো এখনত দিম ৰাইজসকল পাই গলোহি পৰ্বতীয়া গাঁৱৰ বৰনামঘৰ মজা আছে আমাৰ মেনেজাৰ সোমাই যাব গৰা চলা লৈ আনিছে অঁ বোকা ধুই ল'বা বোলা মজা আছে পাই গ'লো সোমাই যাওঁ এতিয়া কি কি হয় আপোনালোকক দেখুৱাম মজা আছে মানুহ আহিলি আইতাহঁত আহিছে পূৰা পেইণ্টত ব্যস্ত ৰাইজ আজি আহিছোঁ আহি পাই মানে মেকআপত কৰিছোঁ আজি মেকআপ নাই আজি চাঞ্চ পাইছোঁ চাঞ্চতে এই সৰু পোৱালিটো মোক মানে আঁকিবলৈ চাইছোঁ ৰাইজ কেনেকুৱা হৈছে কমেণ্ট এটা মাৰো পাইছোঁ নে নাই বৰ সুন্দৰ দেখিছোঁ ৰাইজে কেনেকুৱা দেখিছে ৰাইজে কেনেকুৱা দেখে বাকী মোক দেখোঁ আৰু সকলোকে আহিছে আজি একদম উলহ মালহৰ পৰিৱেশৰ সৃষ্টি হৈছে ৰাইজ আমাৰ দীপ দা নমস্কাৰ দেই এয়া পাঞ্জল দা এয়া আমাৰ মীনা পেইণ্টত বহিবলৈ লৈছো আৰু পেইণ্টাৰ আজি নতুন ফাউণ্ডেশ্যনটো মাৰি ললো মোৰ আকৌ এতিয়া আমাৰ মেনেজাৰক ধুনীয়াকে সদায় পোৱা কি হয় নাজানো ৰাইজ চাব কমেণ্ট কৰিব পেইণ্টটো কি হয় চাই লওঁ ৰাইজ কমেণ্ট মাৰিব তাৰপৰা এয়া আজি মেনেজাৰে চতুৰ্থজন দেৱতা কিন্তু এয়া মালিকে মেনেজাৰক আজি ফোন কৰি আছে কিন্তু ধুনীয়া মেনেজাৰ হাঁহি দিছে নাই আৰু এইফালে মালিকৰ হাঁহি দিছে চকুটো মেলি দিয়া মেনেজাৰ বাকী ৰাইজসকল ওলাই মেলি লৈছোঁ আৰু লাহেকৈ ওলাই মেলি লৈ এতিয়া বাকী ড্ৰেছটো পিন্ধি লওঁ ড্ৰেছ পিন্ধিবলৈ চিঞৰি আছে
আমাৰ মেনেজাৰ উলাইছে সকলোতে দেখাম ড্ৰেছটো পিনি লওঁ পৰাপত আজি দেৱতা পখিপুৰ বাকি সকলোকে দেখুৱাই যাম মতা আছে এনজয় কৰি কৰি চাই থাকক আৰু কমেণ্ট কৰক লাইক কমেণ্ট কৰক আজি মানে মেকআপ আমাৰ মেনেজাৰ কৰিলোঁ আৰু চাইড হওক কলে এটা কৰিলোঁ বাকী টাইছত মোক কৰি দিলে আমাৰ উৎপল নাই এতিয়া ওলাম আপোনাৰ পৰা ওলাই যাওক ওলাই মেলি ধৰোঁ ধুনীয়াকৈ আমাৰ মেনেজাৰ ওলাই মেলি ল'লে ধুনীয়াকৈ তাকে আৰু কৰি কৰি আৰু বাকী ধনে ধনে পূৰা ব্যস্ত আজি ধনক একদম লগ ধৰিলে মানুহ আহি আছে চেলফি ল'লেহি চাইজনী বাকী ৰাইজসকল মজা চাই থাকক একদম এনজয়টো ৰাইজ আমি কবলৈ চান্সে নাপাওঁ कहां से आते हैं ये निपटा व्यस्त हो मोबाइल में भी दिखिया सर हां मेरी रफ नहीं रफ मारा हां मोबाइल में भी हां हां ओए ओए मीना मोबाइल कब चले हां भाई सर मोबाइल के मोबाइल को ना ले मोबाइल चला दो भगवान को हां ओ मीना हंसी आई लागे आराम घामी आई रे लाडो ठीक है ठीक है मोबाइल ले मोबाइल ले हमारे वाले लूडो खेलन लागिसे पांजला খেলক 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 দীপমো খেল খেল নাফা নাফা বগুল্লা মজা মই শত্ৰুহে গাবলৈ পাইছো সঁচাকে আজি সঁচাকে বিপৰীতে গাই গাইছো লগত কিন্তু এতিয়া প্ৰায় বিপৰীতে হৈ আছে প্ৰায় বিপৰীতে হৈ আছে কেলে হৈ আছে নাজানো আকৌ দেই বাকী আজি এইফালে আমাৰ সন্দীপ দা আমি আজি মেনেজার লগত ডিসকাস কৰি অ মেনেজার বকুলদা লগত আজি বহুত দিনে আকাৰ পূর্ণ হৈছে অ দুই জন আজি বহুত দিনৰ মত অ দেৱতা অভিনয় কৰিব আমাৰ মহামন্ত্ৰী দাই অভিষেক লাগিছে ধন্যবাদ বহুত বছৰ আগত কৈছিল এই তেওঁলোকৰ গাঁৱত যেতিয়া হৈছিলে আজি কিমান বছৰ আগত আজি হ'ল আঠ বছৰ হ'ল আঠ ন বছৰ আগত আজি আমাৰ আকৌ ঘূৰি আহিছে আমাৰ মাজলৈ আমি প্ৰকটম ধৰিম আৰু ধৰিম বঢ়িয়া হ'ব তাকে চাই থাকিব লাগে ধন্যবাদ আমাৰ এইফালে চাৰিসিদ্ধ পোৱালি এইফালে তিনিসিদ্ধ বহি আছে আমাৰ তিনিসিদ্ধ ন গুৰিটা তাৰপিছত আকৌ পলাটো লগৰীয়া ঠিক আছে ঠিক আছে বহি থাকা একদম তাত জোকাৰি জোকাৰি দিবা দেই ঘটি একদম জোকাৰিব লাগিব বাকী এইফালে এক সিদ্ধ বহি আছে হয় ন তিনি যোগ এক মোৰ হ'ল চাৰি চাৰি সিদ্ধ বাকী এইফালে ৰাইজ পুৰা ৰাইজৰ সমাগম চলিছে দেই একদম পুৰা ভাওনা চাই আছে পুৰা ভাওনাত চোৱাত ব্যস্ত ৰাইজ ভিডিঅ' দেখুৱাম মোবাইল দি থৈ যাম মজা আছে চাব ভাইদি মেনেজাৰ তোমালোকৰ লগতে ওলাব মেনেজাৰক বেছি হেৰি কৰি নাথাকিবা দেই ক'লো আকৌ অঁ কি পাতাই মেনেজাৰ অঁ মেনেজাৰ পাতাই এনেও নিদিয়ে আকৌ ন কেলি দিব আকৌ তুমি কি তুমি কি বিশ্বকৰ্মাহে মেনেজাৰ হৈছে মেনেজাৰ হৈছে বৰুণ দেৱ অঁ তুমি সেইটো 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 অন্ধবিশ্বাস কৰিছা তুমি এই তুমিহে এতিয়া যি দেখিছো তোমাৰ তুমিহে মানে খাইছা এওঁলোকক অঁ দুইটাৰ ভিতৰত কোন ধুনীয়া কমেণ্ট কৰক ৰাইজ বৰুণ দেৱ বিশ্বকৰ্মা ধুনীয়া নে বৰুণ দেৱ ধুনীয়া ভাই মজা আয়া বাকী আমাৰ এইফালে ছাবস্ক্ৰাইবাৰ ভাইটি দুটাক পাই গ'লো সুন্দৰ আহিছে বাকী চাই থাকিবা ভিডিঅ' সদায় এনেকেই অঁ কেইটা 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 দেই অঁ মজা আছে এইফালে আমাৰ ধুনীয়া ছোৱালী এজনী ওলাইছে ৰাইজ আৰু নামটো কি আছিলে অ' পলাশ গগৈহে মই বোলো ছোৱালীহে বুলি ভাবিছিলোঁ এওঁ মোৰ আগতো মোক এবাৰ মানে হেৰি কৰি দিছিলে দেই কনফিউজ লগাই দিছিলে আকৌ কনফিউজ লগাইছেহি দেই ঠিক আছে আমাৰ মিণ্টু আহি গ'ল মিণ্টু ভাওনা চাবলৈ ব্লগ চাই থাকিব আপোনালোকে কিমান মিলিয়ন হ'ব লাগে অঁ মিলিয়ন হ'ব লাগে নে নালাগে Oh my God! Wow!
লাগে ওয়া 1 মিলিয়ন কই যাও ঠিক আছে রাইজ আছে হই দিও মম দি যাও আমাদের ভাবনা তো করে আগবাই যাও পায় সকলে আশীর্বাদ কইবো লাগে লাগে রে ধন্যবাদ ভাই বাকি পাঁচজন দা কি হল সুয়া দুয়া কোথায় ঘুই বুইছে রেখুন এটা ড্যাশ ভিম আও বিল লক মারি বলে পল্লাত ভাই দিটো একদম দুনিয়া গাল দলগা আছে রে দুনিয়া দুনিয়া লগা থাকা লগা থাকা রে বলে আমার মেইন মানুহে কামত লাগি আছে রে আজি একদম ধুনিয়াকে কাম কৰি আছে সাবলে সময় নাই এটা বাবু ব্যস্ত এইয়া আমার গয়ারু রেবি বস্তুরি পড়াকর ভাগিনীয়েক এওঁ এতিয়া বর্তমান আহিছে এতিয়া ৰাজমুকুতি এটা পাইছে ন ঠিক আছে ওলাইছে আরে রাইজ রমণী রাসল মুখ লুকু হয় বলা বিহের দেব প্রবন্ধ অবথান দাম ভিক দানব আরো এখুজো আগনা বাহি বিবাহ ভেদ করি অলংঘ প্রাচীর সুরর নিচিনা কই গোপনে গোপনে আক্রমণ করেছ মোর অমরাবতীপুর কি ভিক্ষা লাগে তোক নকরি পলম ভিক্ষা ভিক্ষা দেবতার সর্বত্রে দানবর ভিক্ষা বেশ কথা আছে আছে মুরেতি ভিক্ষা তহত রুসর অজাসিতে করিবিনে প্রদান অতন্ত ন করি পলম প্রাণ ভিক্ষা প্রাণ ভিক্ষার বাহিরে যিহকেই খুঁজতই দিম্ময় দেলুক প্রতি প্রাণ ভিক্ষা কাহানিও নকরে ই দানবে দেবতারু সরতে আসে যদি শক্তি হরিরতে রণভিক্ষাতে রণভিক্ষাতে দূর হই যাই যদি রণ তৃষ্ণা মোর অবশ্যই অবশ্যই লাগিব মুখে দেবেন্দ্রানি খুশি অসহ্য অসহ্য অতিকে অসহ্য কি চাই আছে দেবগণ দেবরা ভূতটাই মুহূর্ততে ইহতক করা আক্রমণ শুদ্ধ ভরে বহুমতি
এই দুর্দশা দেখি বৃষ্টিপাত করিব আজি হত সম্রাবতীর অবশ্বরীগণর শকুর লুতকের দেবগণ পলাল পুরন্দর এই শক্তিকে লই দেবতা দেবতা বলি নিজর যখস্যা নিজেই তই করিস প্রসার এই এই হেতুকে দেবকুল থমখমোর একমাত্র লক্ষ্য জীবনর বাকী রায় সকল সাবস্ক্রাইবার আকৌ পাইছো গোহাই দৌ বুলি কৈছো ভাইদি বুলি কৈছো কি হয় নাজানো আৰু চাই থাকিবা চেনেলটো আগলৈকে আগে আজি ভাওনা কৰিবলৈ আহিছো এওঁলোকৰ ওচৰতে থাকে ঘৰ ৰাইজ সকলোকে আহিছে ভাল লাগিছে দেই লগ পাই ৰাইজসকল ভাওনা চলি আছে প্ৰথম দিন হৈ গ'ল পুৰা গৰম ভিতৰত পুৰা গৰম বাকী আমাৰ পৰা আজি নচুৱাব নতুনকৈ নচুৱাব আহি ভালকৈ নচুৱাব ধুনীয়াকৈ যুদ্ধখন মাৰিম একেলগে বাকী ৰাইজসকল চাই থাকক ভিডিঅ' কি পাওঁ দেখুৱাই থাকি আজি মেনেজাৰে চিন একদম প্ৰথম চিনটো কৰি আহিলে পুৰা ধুনীয়া কৰি আহিছে দেই প্ৰৱেশৰ পৰা আদি কৰি বচনৰ পৰা একদম সকলো মজা ঠিকে আছে ঠিকে আছে বাকী বিন্দু খাটক এয়া বাকী আমাৰ ককাইদেউ আকৌ ব্ৰহ্মা অ কৃষ্ণ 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 পিপুল তিনি তিনিবাৰ তিনিবাৰ য'ত বোলে নিৰঞ্জন তোৰ ৰাইজসকল হৈ গ'ল আৰু পুৰা শেষ কৰিলে আৰু কৰিলো আৰু এতিয়া আমাৰ ককাইডোখৰত আহিছে এই বন্ধু বন্ধুবৰ্গ বুলিয়ে কৈছো গোটেইকেইজন আহিছে ভাল লাগিছে কৰিলো আৰু কি দেখিলে নাজানো বাকী চাবলৈ আহিলে মই ৰিপ্লাই দিওঁ সকলোকে দিওঁ খালি কেইদিনমান দেৰিকে দিওঁ বাকী ৰাইজসকল চাই থাকক মজা আছে ভিডিঅ' কি পাইছো দেখুৱাইছো দিব লাইক কৰিব কমেণ্ট কৰিব ভাল লাগিছে দেই ভাল লাগিছে ৰাইজ এয়া এখন ভাওনা শেষ কৰি আকৌ অন্য এখন এখন বচন শেষ কৰি আকৌ এখন অন্য এখন বচনৰ বাবে মেনেজাৰ অধীৰ আগ্ৰহেৰে ওলাইছে আমিবোৰে বচন এখন গাবলৈ এখন গাবলৈ দিগদাৰ হয় এতিয়া দুখন দুখন বচন ঠিকেই আছে পেণ্ট আৰু নতুন আজি নতুনকৈ কলম ধৰিছে ঠিকেই আছে দিয়ক ভক্ত হস্য প্রহ্লাদ
পাহাড়ত একদম রবই আছে দেই ভাইদি হবে ঠিক আছে ভাবনা এরা হল বর্তমান লাস্ট সিন চলিলে বাকি রাইজ ভাবনা খতম এরা হল সকল একদম সাময় হুতরি পুরা একদম শুনা যা সাউন্ড একদম মজা মজা হল গুলি ভাল লাগিলে মজা আসলে আমার সম্পূর্ণ ভাওনাখন তুলি লৈ গৈছে আমার অনুপম বিতুপন দা চ্যানেলত দিবগৈ নহয় জানো বাকি আমার মুখার আনৰ ব্যক্তি সকল সেইকেইজন এতিয়া একদম পুরা খৰধৰকে সামৰিছে আৰে ৰাইজ বতৰ বেয়া একদম হয় হয় বতৰ একদম জ্বলা কলা দেখাইছে এইজনে চাহ পানী খুৱাইছিলে ঠিক আছে বাকী আছে আছে এওঁকো দেখিয়ে আছে ৰাইজ আমি আছোঁ বাকী ভাওনা ভিডিঅ' আপোনালোকে দেখিলে টাফা হৈছে নাই কমেণ্ট এটা মাৰিব ৰাইজ দেই বাকী ৰাইজসকল ভাওনা সামৰিলোঁ কৰিলোঁ ভিডিঅ' কি পাৰিলোঁ আপোনালোকক দেখুৱাইছোঁ আৰু বাকী মেকআপ এওঁ মাৰিছে চাহকে নক'ব আৰু ৰাইজ মোক আজি মেকআপ মেন চব নতুন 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 পিছত আকৌ মাৰিলে সঞ্জীৱ দা সঞ্জীৱ দা সঞ্জীৱ দা পেগুৱে মাৰিছে পেইনখিনি দাড়িখিনি সঞ্জীৱ দা লগাইছে বাকী ৰাইজসকল ভাওনা কেনে পালে জনাব একদম টাফা হৈছিলে নাই ভিডিঅ'বোৰ জনাব আৰু কমেণ্ট কৰক ৰাইজসকল আপোনালোকে কোপা কোপা চাই আছে কমেণ্ট কৰক ভাল লাগে কমেণ্ট মাৰিলে নে কি কোৱা অঁ গোটাটো আনি উঠিছো আমাৰ এইফালে সকলোৱে সামৰিছে দেই ৰাইজ সকলোৱে সামৰিছে অঁ ঠিক আছে শেহতীয়া হ'ল আজি মানে কি ক'ব আমি অঁ ভাতটো খাই আহিলোগৈ দেৱতা অঁ আপোনালোকে খাব দেই এয়া আঙুলিটো নাখাব আৰু লাষ্টত আঙুলিটো নাখাবগৈ আৰু সুন্দৰ হৈছে ভাত অকণমান খাইছো হয় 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 হ'ব হ'ব অঁ ৰাইজ কমেণ্ট কৰক এওঁ যাতে সুস্থ হয় সোনকালে একেলগে খাইছো তথাপিতো তোমাৰ বাঘ পাতবা নি আছে তুমি আজি বহু বছৰ বিৰতি পাছত আমি একেলগে ৰাজদীপ আৰু মই একেলগে কলেজৰ সৰস্বতী পূজা খুৱাই সেই সৰস্বতী পূজালে এওঁ পচন্দ কৰিলে নোৱাৰিলা খালি বাকী সকলোতে খাই আছে ৰাইজ ৰাইজ যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ঘণ্টা বটনটো টাংকৈ টিপি থৈ গুচি যাব আৰু যদি নতুন ভিডিঅ' পাই থাকিব এনেদৰে বাকী আকৌ এটা নতুন ভ্লগৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় য় শুভৰাত্ৰি